নমস্কাৰ জিএ মিক্সাৰ অন্য এটা ভিডিঅ'লৈ মই গীতাশ্ৰী আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি মই আপোনালোকলৈ কোনো ৰেচিপিৰ ভিডিঅ'লৈ অহা নাই মই মোৰ বাগানভেলিয়া কেইজোপাৰ কেনেকৈনো যত্ন লওঁ আৰু মোৰ কি কি ৰঙৰ বাগানভেলিয়া আছে তাৰে এটা ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ এতিয়া আহকচোন চাওঁ ভিডিঅ'টো মই বাগানভেলিয়াজোপাৰ যত্ন কেনেকৈ লওঁ আৰু মই কি কি কালেকশ্যন ৰাখিছোঁ এজোপা মোৰ গুলপীয়া ৰঙৰ বাগানভেলিয়া বৰ্তমান এনেকৈ ফুলি আছে আৰু এইজোপা হালধীয়া ৰঙৰ এইজোপা ফুল বৰ্তমান ফুলি থকা নাই মোৰ ওচৰত ফটো আছিল তাৰে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু এইজোপাও পিংক ৰঙৰ দেখিছেনে কিমান সৰু পুলি কিন্তু খুব ধুনীয়াকৈ ফুলিছে এয়া চাওকচোন কিমান ধুনীয়াকৈ ফুলিছে এইজোপা মোৰ এবছৰমানৰ গছ হ'ব এবছৰমান হৈছে এইজোপা মই ৰোৱা আগতে দেখুওৱা জোপাৰে কাটিং হয় এজোপা দেখিছেনে ইমান ধুনীয়াকৈ ফুলিছে আৰু এইজোপা হৈছে মোৰ ৰঙা ৰঙৰ ঠিক ৰঙাও নহয় অলপমান চকলেট ৰঙৰ হয় দেখিছেনে এইজোপা একেবাৰে পুলিতে ফুলিছে এইটো ভিডিঅ' মই অলপ দিনৰ আগতে কৰা হয় এতিয়াও বৰ্তমান ফুলিয়ে আছে এজোপা এয়া দেখিছেনে এইজোপা ৰঙাজোপা আৰু এইজোপা ৰাণী কালাৰ আৰু এইজোপা ঠিক বগাও নহয় এইজোপা অলপমান ক্ৰীম কালাৰৰ হয় কিন্তু আপোনালোকে এটা কথা লক্ষ্য কৰকচোন মোৰ ফুলকেইজোপা দেখিছেনে কিমান সৰুতে ফুলিছে গোটেইকেইজোপা ফুল লগোৱা মোৰ মাত্ৰ খুব বেছি দুমাহ বা তিনিমাহহে হৈছে এতিয়া এইখিনি যেতিয়া ফুলি শেষ হ'ব মই আকৌ কাটিং কৰি দিম মই ফুলখিনি ফুলি যেতিয়া শেষ হয় তেতিয়াই মই কাটিং কৰি দিওঁ এয়া দেখিছেনে এয়া চাওকচোন মোৰ এতিয়া বৰ্তমান মোৰ লগত পাঁচটামান কালেকশ্যন আছে এইজোপা ফুল দেখিছেনে এইজোপা চাওকচোন দেখিছেনে পুলিটো কিমান সৰু কিন্তু ইয়াতো কলি ওলাইছে যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ মোৰ এই ভিডিঅ'টো কেনেকুৱা লাগিল লগতে লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু নতুনকৈ অহা ভিউৱাৰ্ছসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পায় এই বাগানভেলিয়া ফুলৰ যত্ন একেবাৰে কমকৈ ল'লেও হয় কেৱল মাত্ৰ ইয়াক খুব বেছি ৰ'দ লাগে আপোনালোকে যিমান পাৰে ৰ'দত ৰাখিব আৰু পানীটো একেবাৰে কমকৈ দিব গুড়িটো মাজে মাজে খুচৰি দিব এয়া চাওকচোন পুলিবিলাক মোৰ একেবাৰে সৰু এয়া চাওক আৰু যিবিলাক ডাঙৰ পাত হয় এয়া দেখিছেনে অলপমান বুঢ়া হৈছে পাতবোৰ আৰু এইখিনি মই এনেকৈ ছিঙি দিছোঁ পাতবোৰ যদি ছিঙি নিদিয়ে তেতিয়া পাতবিলাকহে বেছি হয় ফুলটো কমকৈ হয় এইজোপাৰো মই পাতবিলাক ছিঙি দিছিলোঁ আগতেই ছিঙিছোঁ যিমান পাৰি অকণমান বুঢ়া পাতবোৰ ছিঙি দিব লাগে এইজোপা কলি দেখিছেনে ঢেৰ কলি ওলাইছে এয়া চাওক সৰু টাবত ৰুলেও ইয়াত কোনো অসুবিধা নহয় আকৌ প্ৰথমতে আপোনালোকে অলপমান সৰু টাবেই ইউজ কৰিব যেতিয়া গছজোপা ডাঙৰ হৈ আহিব তেতিয়া ডাঙৰ টাবলৈ ট্ৰেঞ্চফাৰ কৰি দিব এইজোপা চাওকচোন গুড়িটো দেখিছে একদম শুকাই আছে যদিও তলত অকণমান পানীৰ ভাৱটো থাকিব লাগে এই
এজোপাৰো মই পাতবিলাক ছিঙি দিছিলোঁ আৰু যিবিলাক অলপমান বুঢ়া হৈ আছে সেইবিলাকো মাজে মাজে মই ছিঙি থাকোঁ। এয়া চাওক আৰু কেইদিনমানৰ পিছত এজোপা গোটেইজোপা ফুলেৰে ভৰ্তি হৈ পৰিব। এয়া চাওক এনেকৈ ছিঙি দিছোঁ। যিমান পাৰি পাতবিলাক ছিঙি দিব আৰু পানীটো প্ৰথমতে পানীটো কমকৈ দিব, যেতিয়া ফুলখিনি ফুলিব তেতিয়া কিন্তু ৰেগুলাৰ পানী দিব। সেয়া চাওক এজোপা কলি বহুত ওলাইছে। সেয়া এতিয়া ইয়াত যিখিনি আপোনালোকৰ অলাগতিয়াল গছ ইয়াত ওলাইছে সেইখিনি উঘালি পেলাব আৰু শুকান পাতবিলাক এনেকৈ চাফা কৰি দিব। আৰু গুড়িটো এনেকৈ খুচৰি দিব, ভালকৈ তললৈকৈ অলপমান খুচৰি দিব। মোক বহুতেই সুধি আছিল মই বাগানভেলিয়াৰ যত্ন কেনেকৈ লওঁ, সেইকাৰণে মই এই ভিডিঅ'টো বনাবলগীয়া হ'ল আপোনালোকৰ সুবিধাৰ হ'ব কাৰণে। এয়া চাওক এতিয়া মাটিখিনি যিখিনি অলপ গোটা গোটা হৈ আছিলে এনেকৈ হাতেৰে ভাঙি দিব। মাটিখিনি লক্ষ্য কৰিছেনে মোৰ কেনেকুৱা? এনেকুৱা মাটি ল'ব যাতে আপোনালোকে পানীটো দিলে তাত জমা হৈ নাথাকে। আৰু এজোপা মই খুব ৰ'দত ৰাখিছোঁ। সাৰ হিচাপে কেৱল গোবৰ সাৰেই ব্যৱহাৰ কৰোঁ। আৰু এতিয়া মই ইয়াত পানী দিম। ফুল ফুলাৰ পাছত আপোনালোকে পানী ৰেগুলাৰ দিব। মই মোৰ বাগানভেলিয়া কেইজোপাৰ যত্ন এনেকৈয়ে লওঁ। পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।